গাইজ এইটো আছিল লেগ পিচ দেখিবলৈ পাইছে মাংস পুৰা এৰি গৈছে হেল্ল' এভৰিৱান মই ধ্ৰুৱক আৰু ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৱেলকাম টু এনাডাৰ নতুন ব্লগ থাম্বনেইল লিখি আপোনালোকে গম পাইছে আজি বনাব গৈছোঁ মটকা চিকেন এটা বহুতেই বেছি ধুনীয়া চিকেন ৰেচিপি মই যোৱাকালি ইউটিউব চাই আছিলোঁ ঠিক আছে ইউটিউব চাওঁতে এটা ভিডিঅ' দেখা পালোঁ এই ৰেচিপিটোৰ ওপৰত মটকা চিকেন ইমান ধুনীয়া লাগিছে ন গাইছ ইমান বেছি ধুনীয়া লাগিছে ইমান খাব মন গৈছিল ন কিন্তু উপায় নাছিল বন্ধ আছিল এতিয়া খাব পৰা নাছিলোঁ চ' ভাবিলোঁ অহাকালি খাম মানে আজি খামেই যেনেকৈ নহওক কাৰণ এনেকুৱা বস্তু দেখিবলৈ পালে ন খাব মন যায় সঁচাকৈ আৰু ইমান ধুনীয়া ৰেচিপি আগতে বহুতবাৰ এনেকুৱা ভিডিঅ' দেখিছিলোঁ বাট ইমান গুৰুত্ব দি চোৱা নাছিলোঁ বা যোৱাকালি ভিডিঅ'টো বহুত ভালকৈ চালোঁ আৰু খাব মন গ'লোঁ আৰু আজি মই কি ভাবিছোঁ আজি মই নিজে ট্ৰাই কৰিম আৰু আপোনালোকে জানাই নতুন নতুন বস্তু ট্ৰাই কৰি নিজে বনাই চেষ্টা কৰি খাই ভাল পাওঁ মই চ' আজিও বনাম মটকা চিকেন চ' মটকাটো আহি যাব ইয়াতে অ'কে এইটো হ'ল মটকা এইটোৰ দাম 50 টকা এইখনো আছে লগত ঢাকনি আৰু কেছটো কি হ'ল মই আপোনালোকক কৈ আছোঁ এইটো মটকা আনি কিনে প্ৰথমতে ওপৰত বালি থাকে যে গৰম পানী তিয়াই থৈ দিব লাগে মইতো সেইবিলাক কৰিছোঁ বোলে গৰম পানীকে বালিটো ওলাই দিব লাগে এতিয়া বঢ়িয়া চাফা ভিতৰতো বঢ়িয়া চাফা হৈ গৈছে আৰু পিছফালে দেখিবলৈ পাইছে এটা মাটিৰ তৰপ দি দিছোঁ যাতে অলপ বেছি ডাঠ হৈ যায় ইয়াতে বনাম আজি মটকা চিকেন বহুত ধুনীয়া ৰেচিপি গাইছ আপোনালোকেও ট্ৰাই কৰিব পাৰিব বহুত ইজি এনেই বনাব পাৰিম চ' বলক এতিয়া বেছি দেৰি নকৰোঁ বনাওঁ আৰু খাওঁ ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে কৈ দিওঁ ভিডিঅ'টো লাইক কৰি দিয়ক আৰু চেনেলত যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক বেল আইকনটো দবাই দিয়ক যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে নটিফাই হৈ যায় গাইছ এয়া মাংস আনিছোঁ বঢ়িয়াকৈ ধুই লৈছোঁ আৰু পিচকেইটা বঢ়িয়া ডাঙৰ পিচ ধুনীয়া লাগিব খাই চ' বঢ়িয়াকৈ ইয়াতে ধুই লৈছোঁ আৰু মাংস আনিছোঁ আধা কিলো মাংস যিহেতু আধা কিলো আনিছোঁ চ' সৰু পিঁয়াজ তিনিটা বঢ়িয়াকৈ কাটি লৈছোঁ চেলাই লৈছোঁ আৰু এটা ডাঙৰ বিলাহী আৰু এয়া আছে ধনিয়া যিটো একদম পিছত দিম প্ৰথমতে পিঁয়াজটো সৰুকৈ কাটি ল'ব লাগিব যিটো পিঁয়াজটোৱে মেইনলি গ্ৰেভিটো বনাব মই যিটো ভিডিঅ'ৰ পৰা শিকিছোঁ চ' তাত যেনেকৈ বনাই পূৰা সেনেকৈ বনাম দেখতে কি আউটাই হয়নে নহয় গাইছ আপোনালোকে চাই থাকক ভাল হ'লে মজা ৰিভিউ দি আছোঁ আৰু ভালকৈ যদি বনাই ন ফ'ল' কৰি কিনে ৰুলটো একদম ধুনীয়া হৈ যাব মানে আৰু গাইছ এইটোত একদমেই ইজি ৰেচিপি মানে মই দেখি কিনে ভাবিছোঁ ইমান ইজি ৰেচিপি আৰু ইমান টেষ্টি মানে ৱাও মানে যোনে বনাই দিব পাৰিব আৰু এইটো ইমান হাৰ্ড নহয় আৰু বস্তুটো অ'কে চ' এয়া পিঁয়াজ আৰু বিলাহীটো বঢ়িয়াকৈ কাটি লওঁ বেছি সৰু কৰিব নালাগে যিহেতু গলি যাব এনেই নৰ্মেলি কাটি লওক আৰু অ'কে পিঁয়াজ আৰু বিলাহী ৰেডি অ'কে গেছ পিঁয়াজ বিলাহী হৈ গৈছে আৰু এয়া নহৰু ওপৰৰ ঠাৰিটো কাটি লৈছোঁ বাট এনেকৈ ইউজ কৰিম ইয়াত খুন্দিব নালাগে ইয়াতকৈ সৰু কৰিব নালাগে ডাইৰেক্ট এনেকৈ ইউজ কৰিম আৰু আদাটো চাচি লৈছোঁ এইটো সৰু পিছত ধুনীয়াকৈ কাটি ল'ম বহুত সৰু পিছত ধুনীয়াকৈ খুন্দিবৰ একো দৰকাৰেই নাই মানে ইয়াতে বুজি পাইছেনে এতিয়া এটা কাম আছে এয়া হ'ল আটা অকণমান মাৰি ল'ম আৰু আপোনালোকে ভাবি আছে চাগে ৰুটি বা লুচিৰ লগত খাম কিন্তু সেইটো নহয় আটাটো মাৰাৰ বেলেগ এটা কাৰণ আছে আপোনালোকে চাই থাকক গম পাব ইয়াতে এড কৰি দিম অকণমান পানী আৰু ধুনীয়াকৈ আটাটো মাৰি ল'ম বঢ়িয়াকৈ ৰুটি বা লুচিৰ কাৰণে মাৰা নাই হা আপোনালোকে চাই থাকক গম পাব আপোনালোকে চাগে ধৰিব পাৰিছেই কিয় মানে আটাটো মাৰি লৈছোঁ অ'কে বঢ়িয়াকৈ আটাটো মাৰি ল'লোঁ আপোনালোকে দেখিবলৈ পাইছে চ' এইখিনি এতিয়া থৈ দিওঁ বহুত ধুনীয়া প্ৰয়োগ এটা আছে আটাটোৰ চ' সেইকাৰণে মাৰি লৈছোঁ আপোনালোকে গম পাব অকণমান পিছত গেছ মাংসটো মেৰিনেট কৰিব আছে বাৰু বাট তাৰ আগতে তেলটো অকণমান গৰম কৰি লওঁ 2 চামুচ বা 3 চামুচ তেল মানে তেলটো অকণমান গৰম কৰি ল'ম এইখিনি যোগাৰ হৈ গ'ল এয়া বিলাহী পিঁয়াজ আদা নহৰু আৰু এইখিনি দেখিবলৈ পাইছে ইয়াতে আছে ইলাচি লং সৰু জালুক আৰু ডালচেনি চ' এইখিনি ইয়াতে থৈ দিওঁ দেখাটো ভাল দেখা হয় অ'কে এতিয়া মাংসটো মেৰিনেট কৰিম নিমখ এয়া হালধি প্ৰথমতে এবাৰ মাৰি লওঁ হালধিৰে ধুনীয়াকৈ মেৰিনেট কৰি ল'লোঁ এতিয়া পিঁয়াজখিনি ইয়াতে ভাঙা টাইপত দি দিম এইবিলাক এনেও গলি যাব গোটেইখিনি লগত বিলাহীখিনি এড কৰি দিলোঁ আৰু ধুনীয়াকৈ লাৰি দিম নৰ্মেল মেৰিনেশ্যন অ'কে ইয়াতে অকণমান ৰেড চিলি এড কৰি দিম বঢ়িয়াকৈ আৰু অকণমান জিৰা ধুনীয়াকৈ মেৰিনেট ৰেডি গোটেইখিনি যোগাৰ হৈ গ'ল এইটো দেখিবলৈ পাইছে হাণ্ডিটো আৰু ইয়াতে দিম প্ৰথমতে তেলখিনি চ' আপোনালোকে দেখিছিলে তেলটো গৰম কৰিছিলোঁ চ' ফাৰ্ষ্ট এড কৰিম আমি তেলখিনি গোটেই ধুনীয়াকৈ এতিয়া ধুনীয়াকৈ এনেকৈ লৰাই দিছোঁ যাতে গোটেই মানে হাণ্ডিটোৰ ভিতৰতো তেল হৈ যায় আৰু ইয়াতে এড কৰি দিম শুকান জলকীয়া 3টা নেক্সট এড কৰিম যিখিনি আমাৰ গোটা গৰম মছলা আছিলে ধুনীয়াকৈ এড কৰি দিলোঁ নেক্সট এড কৰিম যিখিনি আদা আছিলে বঢ়িয়াকৈ চ' দেখিবলৈ পাইছে এইখিনি এড কৰিলোঁ এতিয়া ইয়াৰ ওপৰত বেলেগ একো নাই মাংস ডাইৰেক্ট
য়েছ য়েছ তো মাংস অলপমান বাকী আছে এইখিনি দি দিলোঁ ধুনীয়াকৈ জেগাটো প্লেচমেণ্ট কৰি ল'লোঁ আৰু ইয়াৰ মাজত দি দিম এই যে মই কৈছিলোঁ আপোনালোকক নহৰু দুটা চ' ধুনীয়াকৈ মাজত এনেকৈ নহৰু দুটা দি দিম তাৰে ওপৰত যিখিনি মাংস বাকী আছে সেইখিনি ধুনীয়াকৈ এনেকৈ ঢাকি দিম বঢ়িয়া চ' দেখিবলৈ পাইছে কি ধুনীয়া লাগিছে ন চ' এইখিনি বেলেগ একো কৰিব নালাগে এইখিনি হৈ গ'ল অ'কে গাইজ গোটেইখিনি দিয়া হৈ গ'ল এতিয়া অকণমান মিক্স কৰি দিওঁ যাতে তেলটোৰ লগত অকণমান মিক্স হৈ যায় বস্তুটো এনেকৈ ধুনীয়াকৈ মাংস পিঁয়াজ বিলাহী তেল ধুনীয়াকৈ মিক্স হৈ গৈছে দেখিবলৈ পাইছেনে ইয়াতে এক্সট্ৰা পানীও মানে এড কৰিব নালাগে মাংসৰ যিটো পানী সেইটোৰে হৈ যাব গোটেইখিনি মিক্সাৰ হৈ গ'ল এতিয়া ইয়াতে যিখিনি আটা মাৰিছিলোঁ ধুনীয়াকৈ বাউণ্ডাৰী কৰি দিম আটাখিনি দেখিবলৈ পাইছেনে এইটোৰ কাৰণ এটা আছে আপোনালোকে হয়তো সকলোৱে গমেই পায় বহুতে গম পায় বা যিসকলে গম নাপায় কৈ আছোঁ ৰ'ব অ'কে দেখিবলৈ পালে আটাখিনি ধুনীয়াকৈ একদম কাষত লগাই দিলোঁ পূৰা আৰু ইয়াৰে ওপৰত দি দিম ঢাকনিখন মানে কেছটো কি জানেনে আপোনালোকে বহুতে গমেই পাইছে বাৰু কিন্তু এই যিখিনি আটাখিনিয়ে মানে ঢাকনিখন আৰু মানে হাণ্ডিটোৰ মাজৰ ফাঁকটো নোহোৱা কৰিব যাতে মানে মেইন বস্তুটো কি জানেনে হাৱা অলপো মানে বাহিৰত আহিব নোৱাৰে অলপো মানে ভেপাৰ বাহিৰত আহিব নোৱাৰে মানে গোটেই ভেপাৰত পকি যাব ভিতৰ ফালে পকি মানে সিজি যাব আৰু পক যায়গা সেইটোৱে কৈছোঁ আৰু অ'কে গাইছ চ' দেখিবলৈ পাইছে কি ধুনীয়াকৈ আমি এটা ধুনীয়া কভাৰ দি দিলোঁ যাতে হাৱাটো ভিতৰৰ পৰা বাহিৰত আহিব নোৱাৰে দেখিবলৈ পাইছেনে চাৰিওকাষে দি দিছোঁ পূৰা আটাৰ লেয়াৰ এইটো মেইন আৰু বিৰিয়ানী বনালেও এইটোৱে কৰে মানে যাতে হাৱাটো ভিতৰৰ পৰা বাহিৰত আহিব নোৱাৰে বাকী হৈ গ'ল ভিতৰত মাংসখিনি আছে এতিয়া ধুনীয়াকৈ বাই দি এইটো গেছত বহাই দিম চ' বঢ়িয়াকৈ গেছ জ্বলাই দিলোঁ আৰু এইটোক টাটা বাই দি এনেকৈ বহাই দিলোঁ অ'কে বঢ়িয়াকৈ দেখিবলৈ পালে বহাই দিলোঁ আৰু 5 মিনিট সময় হাই ফ্লেমত ৰাখিম এইটো 5 মিনিট সময় হাই ফ্লেমত ৰাখি ফ্লেমটো ল' কৰি দিম এতিয়া কি গাইছ চ' 5 মিনিট হৈ গ'ল এতিয়া আমাৰ কামটো হ'ল গেছৰ ফ্লেমটো একদম ল' কৰি দিয়া যাতে লাহে লাহে হয় অ'কে গেছৰ ফ্লেমটো একদম ল' কৰি দিলোঁ আৰু 40 মিনিট প্ৰায় 40-45 মিনিটমানৰ কাৰণে পাহৰি যাব লাগিব এইটো একো কৰিব নালাগে পূৰা 40 বা 45 মিনিট পিছতে হ'ব চ' গেছৰ ফ্লেমটো বঢ়িয়াকৈ ল' কৰি দিলোঁ এতিয়া 40 বা 45 মিনিট আমি এইটো বস্তু পাহৰি যাম আপোনালোকে ইমাজিন কৰক ভিতৰত গোটেই মিক্সাৰটো আছে অলপকৈ জুই গৈছে হাৱাটো ওলাব পৰা নাই ভাবক কেনেকুৱা মজা হ'ব প্ৰায় 20 মিনিটমান হৈ গ'ল পূৰা ল' ফ্লেমত এনেকৈ থৈ দিছিলোঁ আৰু এতিয়া এটা কাম আছে সেইটো হ'ল অকণমান লৰাই ল'ব লাগিব ধুনীয়াকৈ লৰাই লৈছোঁ যাতে মানে পূৰা লৰাই দিছোঁ মাংসটো আৰু এতিয়া আকৌ 20 মিনিটমান সময় এনেকৈ থৈ দিম গেছ প্ৰায় 40 মিনিটমান হৈ গ'ল এতিয়া গেছ নুমাই দিম আৰু গেছ দেখিবলৈ পাইছে এই যিটো আটাৰ প্ৰলেপ দিছিলোঁ সেইটো মানে পূৰা শুকান হৈ গৈছে আৰু তাৰ পৰা হাৱাটো মানে ওলাব চেষ্টা কৰি আছে যিহেতু খুলিম দেখতে কিয় হতা হে পূৰা টান হৈ গৈছে দেখিবলৈ পাইছেনে পূৰা টান হৈ গৈছে দেখিবলৈ পাইছেনে অ'কে চ' আটাটো গুচাই দিলোঁ এতিয়া ফাইনেলি খুলিম ভগৱানক চিন্তি নাজানো আৰু কি হয় ফাৰ্ষ্ট টাইম বনাইছোঁ গাইছ অ'কে দেখিবলৈ পাইছে পূৰা একদম ৱাও প্লিজ গিছে চাওক ৱাও মই ভাবিছিলোঁ অকণমান বেছি গ্ৰেভি হ'ব বাট নাই গ্ৰেভি হোৱা নাই পূৰা মানে ড্ৰাই হৈছে বস্তুটো পিঁয়াজ চিয়াজ অলপ কম হৈছে চাগে পেষ্টটো অকণমান বেছিকৈ দিব লাগিছিল তেতিয়া অলপ বেছি ভাল গ্ৰেভি হ'লে বাট তথাপি বহুত বেছি ধুনীয়া হৈছে দেখিবলৈ আৰু ধুনীয়া স্মেল এটা ওলাইছে সিজিছেনে চাম এতিয়া সিজিছেনে বঢ়িয়া অ'কে অকণমান পানী এড কৰি দিম এতিয়া একদম অকণমান যিহেতু আমাৰ পানী অলপ কমি গৈছে মানে আমাৰ একচুৱেলি কি হৈছে পিঁয়াজ কমি গৈছে পিঁয়াজ অলপ বেছিকৈ দিব লাগিছিল 3টাৰ জেগাত 4টামান দিলে আৰু অলপ ভাল গ্ৰেভি হ'লে চ' অকণমান পানী এড কৰি দিছোঁ এতিয়া এয়াৰ ভাল এটা উতল হ'লে হৈ যাব আৰু বাকী মাংস মজা গাইছ কি ধুনীয়া স্মেল ধুনীয়া আছিলে এইখিনি ইয়াতে কাটি দিছোঁ গাইছ এইটো আছিল লেগ পিচ দেখিবলৈ পাইছে মাংস পূৰা এৰি গৈছে মানে ইমান বেছি ভাপ পাইছে দেখিবলৈ পাইছে ফাইনেলি হৈ গ'ল আৰু এতিয়া খাই কিনে আপোনালোকক দি আছোঁ ৰিভিউ গাইছ আপোনালোকে দেখিবলৈ পালে দেখাত কি বঢ়িয়া হৈছে আৰু এতিয়া মই খাই কিনে ৰিভিউ দিম আপোনালোকক কেনেকুৱা টেষ্ট হৈছে আৰু এয়া লৈ লৈছোঁ দেখিবলৈ পাইছে পূৰা হাণ্ডি চিকেন দেখিবলৈ পাইছেনে চাওক গাইছ ৱাও ন চ' এতিয়া মই খাই কিনে আপোনালোকক ৰিভিউ দিম ফ'কাছটো মিলাই লওঁ অ'কে গাইছ প্ৰথমতে লৈ লওঁ অকণমান গ্ৰেভি আৰু মাংস এই লেগ পিচৰ অৱস্থা চাওক পূৰা গলি গৈছে গাইছ ৱাও গাইছ মই এইখিনি লৈ লৈছোঁ আপোনালোকে দেখিবলৈ পাইছে লেগ পিচৰ অৱস্থা দেখিবলৈ পাইছেনে ৰাম প্ৰথমতে লেগ পিচৰ পৰা ষ্টাৰ্ট কৰোঁ আপোনালোকে দেখিবলৈ পাইছে পূৰা গলি গৈছে
গাইছ ৱাও পূৰা গলি গৈছে মুখত দিয়াৰ লগে লগে শেষেই হ'ল চুবাব লগা হোৱাই নাই মুখত দিছোঁ কমি গ'ল ধুনীয়া টেষ্ট আৰু মছলাৰ যিটো কম্বিনেশ্যন লাগিছে ন গাইছ মই মানে এবাৰ খাই কিনে ক'ব নোৱাৰোঁ গোটেইখিনি গ্ৰেভি অলপ খাওঁ গাইছ গ্ৰেভি বিলাহী পিঁয়াজ বিলাহী পিঁয়াজ আৰু মাংসৰ যিবিলাক এৰি যোৱা মাংস মিক্স হৈছে ন গাইছ তেলৰ লগত ৱাও চাওক গাইছ আপোনালোকে দেখিবলৈ পাইছিলে অলপো ফ্ৰাই কৰা নাই হা চ' ফ্ৰাই নকৰাকৈ ইমান ধুনীয়া লাগে ন ৱাও ইলাচি চুবোৱা গৈছে এনেই ইলাচিৰ স্মেলটো বহুত বেছি ভাল লাগে সঁচাকৈ খায়ো ভাল লাগে কিন্তু চুবোৱা গ'লে অকণমান গমেই পায় আপোনালোকে ৱাহ গাইছ লেগ পিচটো খাইছিলোঁ বাট লেগ পিচত মাংস নাছিলে চব এৰিয়ে গৈছিলে চব মাংস খাব লাগে এক পিচ মাংস খালোঁ এক পিচ মাংসৰে একো নহয় অলপ লৈ লওঁ বেলেগকৈ আৰু অ'কে বঢ়িয়া পিচ চব দেখিবলৈ পাইছে পূৰা গলি গৈছে গাইছ পূৰা গলি গৈছে আৰু খাই কিনে ৱাও সঁচাকৈ ৱাও আল্টিমেট গাইছ আল্টিমেট ধুনীয়াকৈ সিজি গৈছে আৰু যিটো মানে দেখিবলৈ পাইছেনে যিটো মানে ধনিয়া কাটি দিছিলোঁ সৰু সৰুকৈ তাৰ ওপৰত মাংসৰ ওপৰত যিটো ফ্লেভাৰ দিছে লগতে পিঁয়াজ আৰু মছলা আৰু বিলাহীৰ যিটো কম্বিনেশ্যন লাগিছে হা বহুত ধুনীয়া আৰু আজি ফাৰ্ষ্ট টাইম বনাইছোঁ আৰু ফাৰ্ষ্ট টাইম বনাওঁতে ইমান বেছি ধুনীয়া হৈছে ত' নেক্সট টাইম বনালে আৰু কিমান বেছি ভাল হ'ব আজি জাষ্ট অকণমান ভুল হৈ গৈছে পিঁয়াজ অকণমান বেছি দিব লাগিছিলে চ' যদি পিঁয়াজ অকণমান বেছি দিলে গ্ৰেভিটো ভাল হ'ল এতিয়া আজি মানে বেছি গ্ৰেভি হোৱা নাই অকণমানে গ্ৰেভি হৈছে আৰু গ্ৰেভিটো খাই বহুত বেছি টেষ্টি গাইছ অ'কে গাইছ আপোনালোকক মাংসৰ ৰিভিউটো দিলোঁ এতিয়া মানে কি জানেনে এতিয়া গ্ৰেভিৰ লগত ভাতৰ যিটো কম্বিনেশ্যন সেইটো আৰু আল্টিমেট গাইছ চ' ভাত অকণমান লৈ লওঁ অকণমান গ্ৰেভি নায়েই জানেনে গ্ৰেভি বহুতে কম হৈ গৈছে আৰু ভাতৰ লগত কেনেকুৱা লাগে মই আপোনালোকক জনাই খাই কিনে কৈ আছোঁ ৱাও গাইছ যিটো গ্ৰেভি ভাতৰ লগত কম্বিনেশ্যন হৈছে ন সঁচাকৈ আৰু অলপ ভাত লৈ লওঁ ৰ'ব চ' গাইছ এতিয়া মই আপোনালোকক ৰিভিউ দিলোঁ আৰু এতিয়া মই ভালকৈ ভাত খাম ঠিক আছে চব প্লেট গুচি গ'ল আৰু কাঁহী আহি গ'ল গাইছ চ' এতিয়া বঢ়িয়াকৈ খাওঁ এইখিনি দেখাব বাৰু আপোনালোকক খাই কিনে আপোনালোকক লগ পাই আছোঁ ঠিক আছে অ'কে গাইছ মটকা চিকেনৰ লগত বঢ়িয়াকৈ এসাঁজ খাই মোৰ হৈ গ'ল আৰু এয়া আছিল এটা সৰু ভিডিঅ' আপোনালোকে যদি ভাল পাইছে ভিডিঅ'টো আপোনালোকে যদি খাব মন গৈছে বনাই খাওক গাইছ সঁচাকৈ বহুত বেছি ভাল পাব আৰু খাই কেনেকুৱা লাগে মোক কমেণ্টত জনাব আৰু যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ কমেণ্ট কৰি দিয়ক লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলত যদি নতুনকৈ আহিছে প্লিজ গাইছ ছাবস্ক্ৰাইব কৰি দিব আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ বহুত প্ৰয়োজন এইখিনি টাইমত আপোনালোকে গমেই পায় 3000 ছাবস্ক্ৰাইবাৰ্ছ হ'ব গৈ আছে আৰু কেইদিনমান বাকী আছে 3000 ছাবস্ক্ৰাইবাৰ্ছ হৈ যাব চ' ফেমিলিটো লাহে লাহে ডাঙৰ হৈ গৈ আছে চ'